সেয়া আছ কিমান ধুনীয়া হৈছে আজি আলু পৰঠা বনাম যিহেতু ঠাণ্ডা দিনত আলু পৰঠা খাই খুব ভাল লাগে এতিয়া ইয়াতে মই প্ৰথমতে মই আলুখিনি বইল কৰি অলপমান মই মেচ কৰি ল'লোঁ তাৰপিছত ইয়াতে মই নিমখ দিছোঁ তাৰপিছত অলপ গৰম মছলা দিছোঁ গৰম মছলা দিলে পৰঠা খাবলৈ খুব ভাল লাগে আৰু অলপমান ধনিয়া গুড়ি অলপমান ধনিয়া গুড়ি দিলোঁ আৰু এইফালে কেঁচা ধনিয়া আৰু জলকীয়া আৰু পিঁয়াজ মই মিহি মিহিকৈ কুটি ৰাখিছোঁ সেইখিনি মই ইয়াতে দিম আলু পৰঠা তেনেকৈ ধনিয়া পাত দিলে খুব ভাল লাগে খাবলৈ এতিয়া মই গোটেইখিনি বস্তু মিক্স কৰি ল'ম মই ভালদৰে হাতে দি গোটেইখিনি বস্তু মিক্স কৰি লৈছোঁ কাৰণ চামুচেদি অকণমান অসুবিধা হয় সেইটো কাৰণে মই হাতেদি ভালদৰে মিক্স কৰি লৈছোঁ কাৰণ মিহি হ'ব লাগিব তেতিয়াহে ধৰক পৰঠাখন ভাল হ'ব আটাখিনিও মই কোমলকৈ মাৰি ল'লোঁ তেতিয়া পৰঠাখন খাবলৈ কোমল হ'ব এতিয়া যিহেতু পৰঠাখন অকণ ডাঙৰ কৰিম সেইটো কাৰণে মই অলপ ডাঙৰ চাইজ কৰি লৈছোঁ আটা আৰু লাডুটো আৰু এতিয়া অকণমান এনেকৈ বেলি ল'ম তাৰপিছত এই যিখিনি মই আলু মেচ কৰি আলু মছলাখানি থৈ দিছিলোঁ সেইখিনি মই ইয়াতে দি এনেকৈ পুৰাতকৈ বন্ধ কৰি দিম এয়া চাওক এনেকৈ বন্ধ কৰি দিছোঁ এতিয়া মই লাহে লাহে বেলি লওঁ বেছি জোৰ জোৰকৈ বেলিব নালাগে পৰঠাৰ ভিতৰৰ মছলাখিনি ওলাই আহিব অকণমান লাহে লাহে এনেকৈ মই বেলি দিম এনেকৈ লাহে লাহে বেলিলে মানে ভিতৰৰ মছলাখিনি ওলাই নাহে বহুত জোৰ জোৰকৈ বেলিলে মছলাখিনি ভিতৰৰ ওলাই আহিব এতিয়া মই গোটেইখিনি এনেকৈ বেলি ল'ম টাৱ এখন গৰম হৈছোঁ ইয়াতে মই দি দিছোঁ আৰু দি পিনে অকণমান চিমত দিব লাগে কাৰণ বেছি ধৰক হাইট দিলে জ্বলি যায় পৰঠা ঘিউ দি বনালে খাই খুব ভাল লাগে মই গোটেইখিনি ঘিউ দি বনাই দিছোঁ কিমান ধুনীয়া আছে চকখন একে কাষৰ পৰা দেখুৱাই দিছোঁ আপোনালোকে এনেকৈ আলু পৰঠা বনাই খাবচোন খুব ভাল লাগে ঠাণ্ডা দিনত গৰম গৰম আলু পৰঠা গোটেইকেইখন মোৰ বনোৱা হৈ গ'ল এয়া চাওক একেবাৰে শেষত মই আপোনালোকক দেখুৱাইছোঁ আৰু এইফালে ধনিয়াৰ চাটনি বনাইছোঁ এতিয়া ধনিয়াৰ চাটনিৰ লগত গৰম গৰম আলু পৰঠা কিমান ভাল লাগে নহয় জানো আপোনালোকে এনেকৈ এবাৰ বনাই খাব আৰু লগতে মোৰ ভিডিঅ'টো যদি ভাল পায় কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ তেনেহ'লে আজিলৈ আহোঁ আৰু এটা নতুন ৰেচিপিৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে